উইদাউট এক্সজষ্ট চাউণ্ডটো শুনাই লওঁ এবাৰ BS6 ডমিনাৰৰ যোনটো চাউণ্ড আহে এবাৰ শুনি চাব খালি আল্টিমেট চ' ষ্টকটো আমি ওলাই দিলোঁ এইফালে আছে ষ্টকটো আৰু ইয়াতে চাউণ্ড শুনাই আছোঁ শুনক তো গাইজ উইদাউট ষ্টকৰ চাউণ্ড শুনা পালে পূৰা আল্টিমেট চাউণ্ড আহে যোনটো আপোনাৰ খালি এইটো BS6তে আহে মানে একচুৱেলি বেণ্ড পাইপটো ইয়াৰ বহুত ডাঙৰ হয় তাৰকাৰণে মানে এক্সট্ৰাকৈ এক্সজষ্ট নলগালেও হৈ যায় মানে চাউণ্ড মজা কোৱালিটিৰ আহে কিন্তু ৰাস্তাত পুলিচে ধৰিলে আৰু চেছ চালান বাই বাই টাটা গুড বাই গয়া